নমস্কার প্রিয় শিক্ষকসকল, মই ডক্টৰ অৰুণিমা বৰা, এছিষ্টেণ্ট প্ৰফেচাৰ ফ্ৰম দ্য ডিচিপ্লিন অফ এডুকেশ্যন, কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি। মই আজিৰ এই ক্লাছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই ইয়াৰ আগৰ অধ্যায়ত আপোনালোকৰ লগত যি আলোচনা কৰিছিলোঁ সেয়া আছিল বেৰিয়াৰ্চ ইন লাৰ্ণিং, তাৰ প্ৰথম খণ্ড পাৰ্ট ওৱান। আজিৰ আলোচনাত আমি সেই একে অধ্যায়ৰে অৰ্থাৎ বেৰিয়াৰ্চ ইন লাৰ্ণিং, মই আগতেও আপোনালোকক কৈছিলোঁ যে আজিৰ শিক্ষা ব্যৱস্থাটো ইন টুডেজ ছ'চাইটি দ্য এডুকেশ্যন হেজ বিকাম আৱাৰ বাৰ্থ ৰাইট, আমাৰ জন্মগত অধিকাৰ হৈ পৰিছে শিক্ষাটো। সেয়ে আমাৰ যিকোনো ধৰণৰ অক্ষমতাক আমি নেওচি আমি যাতে শিক্ষালৈ সকলো আগবাঢ়িব পাৰোঁ তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে। এই কথা মই আগৰ আলোচনাত আপোনালোকৰ লগত আলোচনা কৰিছিলোঁ আৰু আজিৰ সেই অধ্যায়ৰে বেৰিয়াৰ্চ ইন লাৰ্ণিং অৰ্থাৎ শিকনৰ যি বাধা, শাৰীৰিকভাৱে অক্ষম শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত শিকন প্ৰক্ৰিয়াত যি বাধাৰ সৃষ্টি হয় সেই অধ্যায়ৰ আমি দ্বিতীয় খণ্ড অৰ্থাৎ পাৰ্ট টু আমি আজি আলোচনা কৰিম। আপোনালোকে নিশ্চয় আগৰ আলোচনাৰ পৰা গম পাইছে আমি শিক্ষক হিচাপে, আপোনালোক শিক্ষক হিচাপে কি কৰা উচিত, যে এটা শ্ৰেণীকোঠাত দেয়াৰ আৰ ভেৰাইটিজ অফ লাৰ্ণাৰ্ছ ইউ উইল গেট এণ্ড দে আৰ ডিফাৰ ফ্ৰম ইচ আদাৰ psychologically, physically, from every point of view, they are different from each other. So, among those learners, there are some learners who have some disability from mental point of view and as well as from physical point of view. অৰ্থাৎ আমি যিমান এটা শ্ৰেণী কোঠাত আমি শিক্ষাৰ্থীসকল পাওঁ তাৰে ভিতৰত প্ৰত্যেকেই প্ৰত্যেকৰ পৰা বেলেগ বেলেগ, আৰু তাৰে ভিতৰত সেই সাধাৰণ শিক্ষাৰ্থীসকলৰ বাহিৰেও কিছুমান এনেকুৱা আমি কিছুমান শিক্ষাৰ্থী পাব পাৰোঁ, ছাত্ৰ ছাত্ৰী পাব পাৰোঁ যে শাৰীৰিক বা মানসিকভাৱে কিছু পিছপৰা, অক্ষম বুলি কম, আমি পিছপৰা শব্দটো সাধাৰণতে এই ক্ষেত্ৰত আমি আজিকালি ব্যৱহাৰ নহয় কাৰণ তেওঁলোককো আজিকালি শিক্ষা ব্যৱস্থাই সেই সাধাৰণ ল'ৰা ছোৱালীসকলৰ লগতে একে পৰিৱেশতে একেলগে শিক্ষাৰ যি ব্যৱস্থা কৰিছে সেইটো আমি অন্তৰ্ভুক্তিকৰণ শিক্ষা ব্যৱস্থা হিচাপে গম পাওঁ। সেয়ে আজিৰ আলোচনাত আমি দ্বিতীয় খণ্ডত আলোচনা কৰিম যে about psychological barriers of learners, যিবোৰ আমি শাৰীৰিকভাৱে অক্ষম বা যিকোনো এটা শ্ৰেণীকোঠাৰ বিভিন্ন ছাত্ৰ ছাত্ৰীসকলৰ কিছুমান মনোবৈজ্ঞানিক মনস্তত্বৰ ফালৰ পৰা কিছুমান শিকনৰ ক্ষেত্ৰত, অৰ্থাৎ শিক্ষাৰ যি আমাৰ লক্ষ্য, দ্য এইমছ অফ এডুকেশ্যন ইজ ৱাট, আমি শিক্ষক হিচাপে আমি প্ৰথমতে শিক্ষাৰ লক্ষ্যটো আমি তাৰ ওপৰত ফ'কাছ কৰিব লাগিব। উই শ্বুড গিভ আৱাৰ ফ'কাছ অন দ্য realization of the aims and objective of education. And the aims and objective of education is what? Aims and objective of education is all round development. অৰ্থাৎ সৰ্বতো দিশৰ বিকাশেই হৈছে শিক্ষাৰ প্ৰধান লক্ষ্য, আৰু সেই সৰ্বতো দিশৰ বিকাশত আহিব আমাৰ শাৰীৰিক বিকাশ, আমাৰ মানসিক বিকাশ, আমাৰ সামাজিক বিকাশ, আমাৰ বৌদ্ধিক বিকাশ, প্ৰত্যেকটো ধৰণৰ বিকাশে আমাৰ হ'ব লাগিব। তেতিয়াহে আমাৰ আমি ক'ব পাৰিম যে ইয়েছ, এডুকেশ্যন হেজ গিভছ ইটছ আল্টিমেট ৰিজাল্ট, যে শিক্ষাই তাৰ বিশেষ যি ফল সেই ফল দেখুৱাবলৈ সক্ষম হৈছে। ইট উইল বি কল ইজ কোৱালিটি অফ এডুকেশ্যন, অকল শিক্ষাত কোৱান্টিটি বঢ়ালেই নহ'ব। আমি এইটো নহ'ব যে আপোনালোকে এইটো নাভাবিব যে আমাৰ শিক্ষাৰ ক্ষেত্ৰত অন্তৰ্ভুক্তিকৰণ শিক্ষা আহিছে আৰু অন্তৰ্ভুক্তিকৰণ শিক্ষাত আমি শিক্ষাৰ্থীসকলক লগত, সাধাৰণ শিক্ষাৰ্থীসকলৰ লগত, অক্ষম শিক্ষাৰ্থীসকলকো আমি লৈ গৈছোঁ, তাৰ লগত আমি কোৱান্টিটি বাঢ়িছে, আমাৰ শিক্ষিতৰ হাৰ ইমানখিনি বাঢ়ি গৈছে, সেইটো নহয়। সেই শিক্ষা ব্যৱস্থাটোৰ পৰা সেই যে
সংখ্যা বাঢ়িছে, শিক্ষা লোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িছে, সেই সংখ্যাৰ লগতে তেওঁলোকৰ জ্ঞানৰ পৰিসীমা বাঢ়িছে নে নাই, তেওঁলোকৰ মানসিক বিকাশ হৈছে নে নাই, তেওঁলোকৰ যি বৌদ্ধিক বিকাশ হৈছে নে নাই, তেওঁলোকৰ ছ'চিয়েল ডেভেলপমেণ্ট সামাজিক বিকাশ হৈছে নে নাই, সমাজৰ এজন প্ৰডাক্টিভ মেম্বাৰ উৎপাদনশীল মানুহ হিচাপে সম্পদ হিচাপে তেওঁলোকে প্ৰতিষ্ঠিত হ'ব পাৰিছে নাই, দিছ উইল বি ইম্পৰ্টেণ্ট। আৰু সেই কাৰণে আমি চাব লাগিব যে শিক্ষাৰ ক্ষেত্ৰত অন দ্য পাৰ্ট অফ দ্য লাৰ্ণাৰ্ছ দেয়াৰ উইল বি মেনি মোৰ বেৰিয়াৰ্ছ টু লাৰ্ণ, টু টেক এডুকেশ্যন, টু ৰিয়েলাইজ দ্য এইমছ এণ্ড অবজেক্টিভছ অফ এডুকেশ্যন, অৰ্থাৎ শিক্ষাৰ যি লক্ষ্য সেই তাত উপনীত হ'বৰ কাৰণে বিভিন্ন ধৰণৰ সমস্যা, বিভিন্ন ধৰণৰ বাধা আহিব পাৰে। আমি আগৰ আলোচনাত আমি পাইছিলোঁ সেই বেৰিয়াৰ বা বাধাবোৰৰ ধাৰণা, আৰু আমি আলোচনা কৰিছিলোঁ ফিজিঅলজিকেল বেৰিয়াৰ্ছৰ কথা। আজি আমি এই আলোচনাত আজিৰ বিষয়বস্তু লৈ আহিছোঁ মই আপোনালোকৰ আগত, সেয়া হৈছে চাইক'লজিকেল বেৰিয়াৰ্ছ অফ লাৰ্ণাৰ্ছ, অৰ্থাৎ মনস্তাত্ত্বিক মনোবৈজ্ঞানিক কেতবোৰ বাধা। আৰু আমি আলোচনা কৰিম যে হাউ টু মিনিমাইজ দ্য চাইক'লজিকেল বেৰিয়াৰ্ছ, অৰ্থাৎ অকল বাধাখিনি আমি জানিলেই নহ'ব, আমি শিক্ষক হিচাপে আমি বাধা অতিক্ৰম কৰি যাব লাগিব। সেইকাৰণে আমি জানিব লাগিব যে সেই বাধাসমূহ আহিব, বাধাটো আহিবই, অবষ্টিকেল উইল কাম অট'মেটিকেলি, বেৰিয়াৰ্ছ উইল কাম অট'মেটিকেলি, বাট এজ এ টিচাৰ, এজ এ কনচাৰ্ণ পাৰ্চন ইন দ্য চ'চাইটি, এজ এ কনচিয়াছ পাৰ্চন ইন দ্য চ'চাইটি, উই হেভ টু থিংক হাউ টু অভাৰকাম দোজ বেৰিয়াৰ্ছ টু গিভ আ পিচফুল চ'চাইটি, টু ব্ৰিং দ্য পিপল and efficient members in the midst of the society, সমাজৰ মাজত প্ৰত্যেকজন ল'ৰা ছোৱালীকে প্ৰতিষ্ঠিত হিচাপে বা উৎপাদনশীল উৎপাদনশীল ব্যক্তি হিচাপে গঢ়ি তুলিবলৈ আমি সেই যিবোৰ আপোনাৰ বাধা, সেই বাধাবোৰ অতিক্ৰম কৰি অতিক্ৰম কৰাই তেওঁলোকক সুশিক্ষাৰ পথ দেখুৱাব লাগিব। সেইকাৰণে আহকচোন আমি আজিৰ আলোচনাত এই চাইক'লজিকেল বেৰিয়াৰ্ছ, মনোবৈজ্ঞানিক যিবোৰ আমাৰ বাধা, সেই বাধাবোৰনো কি হয় সেই বিষয়ে আমি অলপ জানো। এতিয়া চাইক'লজিকেল বেৰিয়াৰ্ছ বুলি ক'লে আপোনালোকে কি বুজিব, ইট ৰেফাৰ্ছ টু দ্য চাইক'লজিকেল ষ্টেট ছাচ এজ অপিনিয়নছ, এটিটিউডছ, ষ্টেটাছ কনচিয়াছনেছ, ইম'শ্যন of a person that deeply affects the ability of communication or deeply affects the efficiency in realizing the aims and objectives of education. Ami shikhar ami khetra ji kisuman amar manuhor monostatic attitude hok, opinion hok, consciousness hok, emotion abeg hok, amar he obostha pore jodi ami shikhar luar khetra ba shikkhokor logot jogajog rakhar khetra, somporko sthaponor khetra ba shiksha byabosthatur logot adjustment or khetra, samajojonor khetra যদি ই বিৰূপ প্ৰতিক্ৰিয়া প্ৰভাৱ পেলায়, বিৰূপ প্ৰভাৱ পেলায়, তেতিয়াহ'লে আমি তাক ক'ব পাৰোঁ মনস্তাত্ত্বিক বাধা, অৰ্থাৎ সেই চাইক'লজিকেল, চাইক'লজি হৈছে দ্য ছায়েন্স অফ বিহেভিয়াৰ, মানুহৰ সেই মানুহৰ লগতে থকা যিবোৰ আমাৰ অপিনিয়ন, এটিটিউড, ইণ্টাৰেষ্ট, এইবিলাকে বা ইম'শ্যনছ, সেইবিলাকে যদি আমাৰ এনেকুৱা ধৰণৰ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলক বাধা প্ৰদান কৰে, কিছুমান বাধাৰ সৃষ্টি কৰে, সেইবোৰক আমি ক'ম চাইক'লজিকেল বেৰিয়াৰ্ছ বা চাইক'লজিকেল বেৰিয়াৰ্ছ, মনস্তাত্ত্বিক যি বাধা তাক ইম'শ্যনেল বেৰিয়াৰ্ছ বুলিও ক'ব পাৰি, আৱেগিক বাধা বুলিও ক'ব পাৰি। সেইকাৰণে সাধাৰণতে আমাৰ কি হয়, চাইক'লজিকেল কণ্ডিশ্যনছ যি মনস্তাত্ত্বিক মানুহৰ কণ্ডিশ্যন থাকে, সেই কণ্ডিশ্যনে কি হয়, মেণ্টেল কণ্ডিশ্যন আমাৰ মানসিক ক্ষেত্ৰত প্ৰভাৱ পেলায়। আৰু যদি এজন মানুহ মানসিকভাৱে আৱেগিকভাৱে সুস্থ নহয়, ইফ এন ইণ্ডিভিজুৱেল ইজ নট মেণ্টেলি অৰ ফিজিকেলি ছাউণ্ড, দেন হি কেন নট কমিউনিকেট ইফেক্টিভলি, এণ্ড হি অলছ' কেন নট এবল টু এডজাষ্ট উইথ এনি চিটুৱেশ্যন ইন হিজ লাইফ, যে সেই মানুহজনে তেওঁৰ জীৱনত অহা যিকোনো পৰিৱেশ পৰিস্থিতিৰ লগত, সেয়া শিক্ষাৰ পৰিৱেশ পৰিস্থিতিয়েই হওক বা বেলেগ সামাজিক পৰিৱেশ পৰিস্থিতিয়েই হওক, তাৰ লগত খাপ খাব নোৱাৰে। আৰু সেইকাৰণে এই সমস্যাটোৱে আমাৰ শিক্ষণ প্ৰক্ৰিয়াটো কি কৰিব পাৰে, যে কিছুমান বাধাৰ সৃষ্টি কৰিব পাৰে। সেইকাৰণে আমি শিক্ষক হিচাপে উই শুড বি এৱেৰ ৰিগাৰ্ডিং দেট।
তার পাছত এই সাইকোলজিক্যাল ব্যারিয়ার্স পুর অর্থাৎ মনোবৈজ্ঞানিক যে বাধা সেই বাধাসমূহ কেনেকুৱা ধৰণৰ ধৰক প্ৰথমতে কনটেম্পৰাৰী সাইকোলজি মনস্তাত্ত্বিক কিছুমান বাধা মানে কেনেকুৱা ধৰণৰ আপোনাৰ কেতিয়াবা কি হয় ডিউ টু গিভিং মৰ ইম্পৰ্টেঞ্চ অন ইণ্টেলিজেঞ্চ কাল্টিভেশ্যন বাই চাম স্কুল টিচাৰ্ছ ৰাদাৰ দেন অল ৰাউণ্ড ডেভেলপমেণ্ট এণ্ড কম্প্ৰিহেনচিভ এডুকেশ্যন অৰ্থাৎ আজিকালি কি হয় শিক্ষা ব্যৱস্থাত যে শিক্ষকে কেনেকৈ আমি ইণ্টেলিজেণ্ট বঢ়াব পাৰোঁ কেনেকৈ আমি মাৰ্কছ পাব পাৰোঁ কেনেকৈ পৰীক্ষাত ফাৰ্ষ্ট হ'ব পাৰোঁ তাৰ ওপৰত গুৰুত্ব দিয়ে যে অলৰাউণ্ড ডেভেলপমেণ্ট সৰ্বতোদিশৰ বিকাশ হোৱাতকৈ এটা এজন শিক্ষাৰ্থীৰ আমি শিক্ষক হিচাপে শিক্ষাৰ লক্ষ্য কি যে সৰ্বতোদিশৰ বিকাশ কিন্তু সেইটোৰ পৰা আমি ফালৰি কাটি গৈছোঁ ফালৰি কাটি কৈ আমি শিক্ষক হিচাপে জেনেৰেলি আমি কিহৰ ওপৰত গুৰুত্ব দিওঁ ইণ্টেলিজেঞ্চ কাল্টিভেশ্যনছ আমাৰ কিমান জ্ঞান বুদ্ধি বাঢ়িছে কিমান পৰীক্ষাত লিখিব পাৰিছোঁ কিমান মাৰ্কছ অবটেইন কৰিব পাৰিছোঁ দিছ ইজ ইম্পৰ্টেণ্ট আৰু সেইটোৱে কাৰণে আমাৰ বিৰূপ কিছুমান মনস্তাত্ত্বিক প্ৰভাৱ পেলায় তাৰ পাছতে ফিয়াৰ চাইকলজি আমাৰ ভয়ৰ সৃষ্টি কৰে মনস্তাত্ত্বিক কিছুমান ভয় সেইটো হয় যে কিছুমান ফিজিকেল এবিউজ মেণ্টেল এবিউজ ছেক্সুৱেল এবিউজ বা ভায়োলেঞ্চ এইবিলাকে কি কৰে মনত আমাৰ বিৰূপ প্ৰভাৱ পেলায় বা কোনোবা ল'ৰা ছোৱালী যদি শাৰীৰিকভাৱে অক্ষম বা কথা ক'ব পৰা নাই বা তেওঁ কাণেৰে শুনা নাপায় বা বেলেগ ধৰণৰ শাৰীৰিক কিছুমান অক্ষমতা আছে তেওঁলোকৰ ক্ষেত্ৰত যদি এনেকুৱা মেণ্টেল এবিউজ হয় ছেক্সুৱেল এবিউজ হয় কোনোবাই যদি তেওঁলোকক কিটিকিং কৰে ঠাট্টা কৰে বা তেনেকুৱা ধৰণৰ মলেষ্টেশ্যন হয় তেওঁলোকে ক'ব নোৱাৰে ভয় খায় মনত এটা ভয়ৰ সৃষ্টি হয় আৰু তাৰ কাৰণে বাধা আহিব পাৰে শিক্ষা লোৱাৰ ক্ষেত্ৰত বা বিভিন্ন ক্ষেত্ৰত তাৰপাছতে শাইনেছ এতিয়া কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে সৰুৰ পৰা লাজ কৰে বা কিছুমান মোৰ অক্ষমতা আছে বা মই ক্লাছৰ ল'ৰা ছোৱালী মোৰ বাকী ল'ৰা ছোৱালী সোনকালে বুজিছে সহজে বুজিছে মই বুজি পোৱা নাই তাৰ কাৰণে মোৰ কিছুমান মনত কিছুমান এনেকুৱা হ'ব পাৰে যে মই লাজ কৰোঁ মই ক'বলৈ লাজ কৰোঁ ক্লাছত মই জনা কথাটো মই ক'ব নোৱাৰোঁ তাৰ কাৰণেও কিছুমান অসুবিধা আহিব পাৰে চাইক'লজিকেল ডিষ্টাৰ্বেঞ্চেছ আহিব পাৰে তাৰপাছত ইনফেৰিয়ৰিটি ইনফেৰিয়ৰিটি কমপ্লেক্স ইট মেইনলি হেপেন্স ইন দ'জ চিলড্ৰেন হুইচ হেভ ল' লেভেল অফ ইণ্টেলিজেঞ্চ সাধাৰণতে ইনফেৰিয়ৰিটি কমপ্লেক্স হীনমন্যতা সেইটো এনেকুৱা কিছুমান শিক্ষাৰ্থীৰ ক্ষেত্ৰত দেখা যাব পাৰে যে হয়তো আপুনি শিক্ষক হিচাপে আপুনি দেখিব যে এটা ক্লাছত কিছুমান ল'ৰা ছোৱালীক আপুনি এবাৰ কৈছে তেওঁ শিকিছে আয়ত্ত কৰিছে কিছুমান ল'ৰা ছোৱালীক আপুনি বাৰে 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 কৰি আছে আয়ত্ত কৰিব পৰা নাই কিন্তু আপুনি শিক্ষক হিচাপে আপোনাৰ দায়িত্ব কি সেই যে ল'ৰা ছোৱালীখিনি যাক আপুনি বাৰে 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 কৈছে আয়ত্ত কৰিব পৰা নাই তেওঁলোকক আপুনি চিম্পেথি উইথ লাভ উইথ কেয়াৰ উইথ পজিটিভ এনাৰ্জি সিহঁতক আপুনি ছাপৰ্ট দিব লাগিব মেণ্টেল ছাপৰ্ট দিব লাগিব যদি সেইটো দিব নোৱাৰে বা শিক্ষক হিচাপে বা পিতৃ মাতৃ হিচাপে আপুনি যদি বেলেগৰ লগত কম্পেয়াৰ কৰে বেলেগ ল'ৰা ছোৱালী ইমানখিনি পাৰিছে তুমি পাৰা নাই বেলেগে ইমান মাৰ্কছ পাইছে তুমি পাৰা নাই এনেকুৱা ধৰণৰ কিছুমান যদি কম্পেৰিজন আপুনি আনে তেতিয়াহ'লে কি হ'ব যে সেই ল'ৰা বা ছোৱালীটোৰ মনত কিছুমান ইনফেৰিয়ৰিটি কমপ্লেক্স অৰ্থাৎ হীনমন্যতা মই একোৱেই নোৱাৰোঁ মোৰ দ্বাৰা দেখোন একোৱেই নহ'ব এনেকুৱা কিছুমান ভাৱৰ সৃষ্টি হ'ব পাৰে আৰু সেই সাংঘাতিকভাৱে আমাৰ চাইক'লজি মনস্তাত্ত্বিক দিশটোত এটা বিশেষ ক্ষতি কৰিব পাৰে তাৰপাছতে কি হয় লেবেলিং টিচাৰে কিছুমান চাম টিচাৰ ইউজ টু কেটেগৰাইজ চিলড্ৰেন অন দ্য বেচিছ অফ দেয়াৰ টেলেণ্ট কিছুমান শিক্ষক সাধাৰণতে এনেকুৱা থাকে যে ক্লাছৰ যোন ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড সিহঁতক এটা বেলেগ কেটেগৰাইজ কৰে কেটেগৰীত নিয়ে তলৰখিনিক এটা কেটেগৰীত নিয়ে বা টেলেণ্টেড ষ্টুডেণ্টখিনিক এটা বেলেগ চুপিৰিয়ৰিটি কমপ্লেক্স এটা সিহঁতৰ মনত ফৰ্ম কৰাই মানে সিহঁতক এটা বেলেগ কেটেগৰীত ৰাখে বা বেলেগকৈ মনোযোগ দিয়ে সিহঁতকে মনোযোগ দি থাকে বাকী কমকৈ যোনখিনি আয়ত্ত কৰিছে তেওঁলোকক মনোযোগ কমকৈ দিয়ে এনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যন যদি ক্ৰিয়েট কৰে আপুনি শিক্ষক হিচাপে মনত ৰখা উচিত যাতে আপোনাৰ কাৰণে প্ৰত্যেকজন শিক্ষাৰ্থী প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী সমান সেইকাৰণে আপুনি সমানভাৱে কৰিব লাগিব কোনোবাই পাৰিছে কোনোবাৰ কেপেবিলিটি বেছি কোনোবাৰ বেছি টেলেণ্ট আছে আপুনি সেই দিশক তাক আগুৱাই লৈ যাওক কোনোবাই পৰা নাই আপুনি তেওঁলোকক পুছ কৰক যে আগুৱাই যোৱা পাৰিবা কিয় নোৱাৰিবা পজিটিভ এনাৰ্জি আনক আপুনি কেটেগৰাইজ কৰিলে নহ'ব লেবেলিং কৰিলে নহ'ব ইফ ইউ do this activity it will create the negative
effects on mind of the students. তার পাছতে আহিব বোর্ডম মানে যোনটো আমনি লগা কিছুমান এনেকুৱা হয় যে প্রি কনসিভ প্যাটার্ন অফ টিচিং জেনারেটস প্রবলেম ফর বোথ ইন্টেলেকচুয়ালি হাই এন্ড সাইলেন্ট চিলড্রেন কিছুমান মানে একে ধরনৰে কি আমি শিক্ষা ব্যবস্থা নতুন নতুন আমি শিক্ষক হিসাবে কিমানখিনি আমাৰ শিক্ষা ব্যবস্থাত নতুন নতুন মেথডস টেকনিক স্ট্র্যাটেজিস ট্যাকটিক্স everything has emerged in the education system. So as a teacher, we should know all those methods, techniques, strategies, and we try to use in the classroom situation on the basis of the stages of development, mental development of the students. অর্থাৎ মানসিক বিকাশ বা সেই স্টেজটো বয়সৰ ওপৰত ভিত্তি কৰি আমি শিক্ষক হিচাপে প্ৰত্যেকটো মেথড টেকনিক শিকি সেইখিনি আমি এপ্লাই কৰিব লাগে কিন্তু আমাৰ এনেকুৱা শিক্ষা ব্যৱস্থাত দেখা যায় যে কিছুমান আগৰ পৰা চলি অহা ট্ৰেডিশ্যনেলি কিছুমান মেথড আমাৰ শিক্ষকে ধৰি লৈছে সেইমতে শিক্ষা ব্যৱস্থা চলি আছে আৰু সি ইণ্টেলেকচুৱেলি হাই মানসিকভাৱে যোনখিনি ওপৰত ইণ্টেলিজেণ্ট সেইখিনিকো অপকাৰ কৰে আৰু যোনখিনি মেণ্টেলি চেলেঞ্জ সেই শিক্ষাৰ্থীসকলকো এই ধৰণৰ ট্ৰেডিশ্যনেল শিক্ষা ব্যৱস্থাটোৱে কিছু বিৰূপ প্ৰভাৱ পেলায় তাৰপাছত লেক অফ একাউণ্টেবিলিটি অন দ্য পাৰ্ট অফ দ্য টিচাৰ্ছ এণ্ড এজ ৱেল এজ লেক অফ ট্ৰেইন টিচাৰ্ছ ক্ৰিয়েট or it hampers a lot to the silent students মানে কিছুমান শিক্ষকৰ এনেকুৱা থাকে যে তেওঁ চাকৰিটো কৰিব লাগে কৰি আছে কোনো ধৰণৰ ইণ্টাৰেষ্ট নাই কোনো ধৰণৰ প্ৰডাক্টিভিটি নাই বা কিছুমান এনেকুৱা আছে যাৰ সেই প্ৰডাক্টিভিটি থাকিল হয় কিন্তু লেক অফ ট্ৰেইনিং কিছুমান ট্ৰেইনিং বা এনেকুৱা ধৰণৰ কোৰ্ছ বা তেনেকুৱা ধৰণৰ ইনষ্ট্ৰাকশ্যনৰ অভাৱত কি হয় যে তেওঁলোকৰ যিখিনি কৰিব লাগে শিক্ষাৰ্থীৰ কাৰণে সেইখিনি কৰাৰ পৰা মানে তেওঁ বঞ্চিত হয় আৰু তাৰ কাৰণে যোনখিনি চেলেঞ্জ মেণ্টেলি চেলেঞ্জ ফিজিকেলি চেলেঞ্জ চিলড্ৰেন তেওঁলোকৰ কিছুমান অসুবিধা সেই ক্ষেত্ৰত দেখা যায় বিকজ অফ দ্য লেক অফ একাউণ্টেবিলিটি অন দ্য পাৰ্ট অফ দ্য টিচাৰ্ছ তাৰপাছত আৰু কিছুমান চাইক'লজিকেল বেৰিয়াৰ্ছ বা মনোবৈজ্ঞানিক বাধা আহিব পাৰে সেইটো হৈছে পিয়াৰ ৰিজেকশ্যন ৱেন এনৰোলড ইন এ ৰেগুলাৰ স্কুল দ্য স্পেচিয়েল নীডছ লাৰ্ণাৰ্ছ মে বি ছাবজেক্টেড বুলাই টিজিং ৰিজেক্টিং দেট ক্ৰিয়েটছ কনচিডাৰেবল চাইক'লজিকেল প্ৰেছাৰ অন মাইণ্ড অফ দ্য চাইল্ড মানে ধৰক আজিৰ শিক্ষা ব্যৱস্থাটোৱে কি কৰিছে একেলগে সাধাৰণ শিশুৰ লগতে সেই যোনখিনি পিছপৰা অক্ষম শিশুসকলক লৈ যাবলৈ চেষ্টা কৰিছে একেটা এনভাইৰনমেণ্ট একেটা পৰিৱেশতে শিক্ষা দিয়াৰ একেখিনি শিক্ষকে শিক্ষা দিয়াৰ ব্যৱস্থা কৰাইছে কিন্তু যিকোনো কিছুমান শাৰীৰিকভাৱে অক্ষম কিছুমান মানসিকভাৱে অক্ষম সেই শিশুসকলক যদি লগৰ সাধাৰণ ল'ৰা ছোৱালীয়ে ৰিজেক্ট কৰে বা ইটিকিং কৰে ইনচাল্ট কৰে তেওঁলোকৰ অক্ষমতা লৈ পেলাই তেওঁলোকৰ মাজত যদি আলোচনা কৰে তেতিয়াহ'লে কি হ'ব যে সেই অক্ষম শিশুসকলে তেওঁলোকৰ কিছুমান নিগেটিভ ইম্পেক্ট আহিব মানসিক ক্ষেত্ৰত আৰু ইয়ে মনস্তাত্ত্বিক কিছুমান বাধাৰ সৃষ্টি কৰিব এণ্ড ষ্ট্ৰেছ অফ ইভালুৱেশ্যন চিষ্টেম আমি জানোৱেই আমাৰ কিছুমান প্ৰি ডিটাৰমাইণ্ড হোমোজেনিয়াছ টাইপছ অফ টিচিং এজ ৱেল এজ ইভালুৱেশ্যন হেজ নিগেটিভ চাইক'লজিকেল ষ্ট্ৰেছ অন দ'জ স্পেচিয়েল চিলড্ৰেন মানে কি আমাৰ একেটা ধৰণে চলি আহিছে ক্লাছ কৰিব লাগিব পঢ়িব লাগিব পৰীক্ষা দিব লাগিব একেধৰণৰ মাৰ্কিং চিষ্টেম দেৰ ইজ ন' এনি নিউ ইন'ভেশ্যন নিউ টেকনিক ইজ এপ্লাইড মানে নতুন একো ধৰণৰ তেনেকুৱা টেকনিক এপ্লাইড কৰা নহয় সাধাৰণতে আৰু এই ক্ষেত্ৰত কিছুমান বাধাৰ সৃষ্টি হয় শিক্ষণত তাৰপাছতে আকৌ এটা আমাৰ ইম্পৰ্টেণ্ট বেৰিয়াৰ্ছ ইজ দ্য টেনশ্যনছ বিটুইন টিচাৰ্ছ এণ্ড দ্য লাৰ্ণাৰ্ছ ডিউ টু ফেভৰিটিজিম অন দ্য পাৰ্ট অফ দ্য টিচাৰ এ কাইণ্ড অফ লনলিনেছ এণ্ড ডিপ্ৰেশ্যন লিড দ্য ইণ্ডিভিজুৱেল চাইক'লজিকেল ইমবেলেঞ্চেছ কিছুমান শিক্ষকৰ যোনটো ফেভৰিটিজিম এনেকুৱা ধৰণৰ যে মই এইটো এজন ল'ৰা বা ছোৱালী পঢ়াৰ ক্ষেত্ৰত ভাল বা টেলেণ্টেড বা কেপাবিলিটিজ আছে বেছি ফিউচাৰ ব্ৰাইট ফিউচাৰ আছে মই তেওঁক বেছি ভাল পাওঁ বা কাৰোবাৰ কিছুমান অক্ষমতা আছে বা অলপ কমকৈ পাৰিছে মই তেওঁক কম গুৰুত্ব দিছোঁ এনেকুৱা কিছুমান পৰিৱেশ যদি শিক্ষকে সৃষ্টি কৰে তেতিয়াহ'লে কিছুমান চাইক'লজিকেল ইমবেলেঞ্চেছ আহি পৰে শিক্ষাৰ্থীসকলৰ মাজত সেয়ে এই কথাবিলাকৰ প্ৰতি আমি শিক্ষক হিচাপে সজাগ হোৱাটো অতি দৰকাৰী
তার পাছত আমি এই সমস্যাসমূহ আঁতৰাই কেনেকে শিক্ষাৰ্থীসকলক আগুৱাই লৈ যাব পাৰিম তাৰ কাৰণে আমি কি কৰিব লাগিব যে অ্যাভয়েড মেকিং অ্যাজাম্পশন অন লার্নার্স ডিসএবিলিটিজ অৰ কেপাবিলিটিজ কোনোবা লার্নার অক্ষমতা সক্ষমতা লৈ আমি কিছুমান এক্সপেকটেশ্যন কৰা আমি বাদ দিব লাগিব আমি তেওঁলোকৰ যেনেকে আছে যি পৰিৱেশত পাইছোঁ তেওঁলোকক আগুৱাই লৈ যাবলৈ চেষ্টা কৰিব লাগিব তাৰ পাছত এনকৰেজিং লার্নার্স উইথ ডিসএবিলিটিজ টু কাম ফৰৱাৰ্ড যে যিখিনি শিক্ষাৰ্থী কিছুমান অক্ষম আছে তেওঁলোকক আমি এনকাৰেজ পজিটিভ এনাৰ্জি মই যোনটো কথা আগতেও কৈছোঁ এই আলোচনাতে যে পজিটিভ এনাৰ্জি তুমি পাৰিবা তুমি কিয় নোৱাৰিবা তোমাৰ এইখিনি ভিতৰত কেপাচিটিজ আছে কেপেবিলিটিজ আছে তুমি আগবাঢ়ি যাব পাৰিবা তোমাৰ হয়তো এইখিনি অক্ষমতা আছে কিন্তু তোমাৰ ভগৱানে দিয়াত বা ইনবৰ তুমি এইখিনি সক্ষমতা পাইছা এইখিনি কোৱালিটিজ পাইছা এইখিনি এবিলিটিজ পাইছা গতিকে ইউ শ্বুড গ' ফৰৱাৰ্ড আমি সদায় পজিটিভ হ'ব লাগিব পজিটিভ এনাৰ্জি পজিটিভ এনভাইৰনমেণ্ট আমি ক্ৰিয়েট কৰিব লাগিব শিক্ষক হিচাপে সমাজৰ এজন ব্যক্তি হিচাপে তাৰপাছত ৰেচপেক্ট দ্য প্ৰাইভেচি অফ লাৰ্নাৰ্ছ উইথ ডিচএবিলিটিজ যোনখিনি শাৰীৰিকভাৱে অক্ষম ল'ৰা ছোৱালী তেওঁৰ যোনখিনি প্ৰাইভেচি সেইখিনি আমি মেইনটেইন কৰিব পাৰিব লাগিব আৰু ক্ৰিয়েট ইনক্লুচিভ এনভাইৰনমেণ্ট অৰ্থাৎ অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ কাৰণে যি পৰিৱেশ লাগে সেই পৰিৱেশ ক্ৰিয়েট কৰাত সেই পৰিৱেশ আনাত আমি শিক্ষক হিচাপে সফল হোৱা উচিত সফল হ'লেহে আমাৰ শিক্ষকতাৰ সফলতা হোৱা বুলি আমি ক'ব পাৰিম তাৰ পাছতে ইমপ্লিমেণ্ট এপ্ৰপ্ৰিয়েট ইনক্লুচিভ এনভাইৰনমেণ্ট আমি প্ৰপাৰলি এটা অন্তৰ্ভুক্তিকৰণ পৰিৱেশ শিক্ষাৰ পৰিৱেশ আমি কি কৰিব লাগিব যে ইমপ্লিমেণ্ট কৰিব লাগিব প্ৰেক্টিকেল চিটুৱেশ্যনত আমি সেইখিনি প্ৰয়োগ কৰিব লাগিব যাতে প্ৰত্যেক শিক্ষাৰ্থীয়ে বিভিন্ন ধৰণৰ মনস্তাত্বিক মনোবৈজ্ঞানিক সেই বাধাসমূহৰ পৰা বা ইম'চনেল ইমবেলেঞ্চবোৰৰ পৰা আৱেগিক যোনখিনি ইমবেলেঞ্চেছ তাৰ পৰা কি হয় যে মুক্ত হৈ সেই বাধাবোৰ আঁতৰাই আমি শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ লক্ষ্যত উপনীত হোৱাত আমি আগুৱাই যাব পাৰিম শিক্ষক হিচাপে আমাৰ এইখিনি দায়িত্ব গতিকে শিক্ষাৰ্থীসকল প্ৰিয় শিক্ষকসকল আজিৰ আলোচনাৰ আমি এইখিনিয়ে পালোঁ আমি আজিৰ আলোচনাত চাইক'লজিকেল বেৰিয়াৰবোৰনো কি হয় মনোবৈজ্ঞানিক যোনখিনি বাধা শিক্ষাৰ ক্ষেত্ৰত সেইখিনিনো কি হয় বা সেই বস্তুবোৰ আঁতৰাই আমি কি কি উপায়ৰ যোগেদি সেইখিনি আমি আঁতৰাব পাৰোঁ সেই সম্পৰ্কে আলোচনা কৰিলোঁ সেই আজিৰ আলোচনা ইমানতে সমাপ্ত হ'ল মই পুনৰ নতুন আলোচনালৈ আপোনালোকৰ আগত উপস্থিত হ'ম আজিলৈ নমস্কাৰ।